অসমত পুনৰ 327 গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে। 24 ঘণ্টাত গুৱাহাটীত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 195 গৰাকীলৈ। ৰাজ্যত আক্ৰান্ত লোকৰ সংখ্যা ইয়াকে লৈ এতিয়া বৃদ্ধি হৈছে মুঠ 7492 গৰাকী। কোভিড আক্ৰান্তৰ মৃত্যুৰ সংখ্যাও বৃদ্ধি পাইছে মুঠ 11 জনলৈ। দেওবাৰে জিএমচিএইচত এজন আক্ৰান্তৰ পুনৰ মৃত্যু হয়। 45 বছৰীয়া হেমাংগ মজুমদাৰ নামৰ লোকজনৰ ঘৰ হৈছে গুৱাহাটীৰ খানাপাৰাত। টুইটাৰত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা জানিবলৈ দিছে। আৰু সম্প্ৰতি চিকিৎসাধীন আক্ৰান্তৰ সংখ্যা হৈছে মুঠ 2390 গৰাকী। 5088 গৰাকী আক্ৰান্ত অৱশ্যে বৰ্তমান পৰ্যন্ত সুস্থ হৈ ঘৰলৈ উভতিছে।